প্ৰতিদ্বন্দ্বী কোন আছিলে কংগ্ৰেছৰ, কিমান ভোটত আপুনি বিজয়ী হৈছে? আপোনাৰ নামটো ৰণু ভনীয়েক। এইটো লোৱা আসন আৰু পাছৰ এইটো তোমাৰ। ই জয় বিজেপিৰ জয় নহয়, ৰাইজৰ জয়। ৰাইজে আজি যি ধৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি মৰম আশীৰ্বাদ দিছে, আমি এই যে জয়তে আমি গোটেই জনসাধাৰণক ভাৰতীয় জনতা পাৰ্টী মৰিগাঁও জিলা সমিতিৰ পৰা আমি তেওঁলোকক ক্ষমাৰে বহু বহুত ধন্যবাদ দিছোঁ, যাতে অহা 21 চনৰ যি বিধানসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীক ৰোধ কৰা কোনো শক্তিয়েই নাই। ছেমিফাইনেল নহয়, এতিয়াতো আপোনাৰ দেখিছে আমাৰ লগত প্ৰতিদ্বন্দ্বিতাতে অহা নাই তেওঁলোক। ভাৰতীয় জনতা পাৰ্টী আৰু সমগ্ৰ নৰয় এই বিজয় যাত্ৰা 2021 চনলৈ অব্যাহত। হয় হয়, কংগ্ৰেছ শূন্য হৈছে। ৰাইজে বুজি পাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত জনসাধাৰণ কিমান উপকৃত হৈছিল, আৰু কংগ্ৰেছৰ দিনত তেওঁলোকৰ যি অপশাসন, সেই অপশাসন ইতিমধ্যে ৰোধ হৈছিল। চি এমেতো দলে সিদ্ধান্ত ল'ব, তেনেকুৱা নহয় ৰাইজে যি সিদ্ধান্ত সেইটো দলেও মানি ল'ব।